এই বছৰৰ আৰম্ভণিৰে পৰা মহামাৰীৰ অতিশয্যই আমাৰ জীৱন প্ৰায় স্তব্ধ কৰি দিছে আৰু সৰ্বস্তৰত এক বিপৰ্যয়ৰ সৃষ্টি কৰিছে। মানুহ হতাশাত ভুগিছে, নিৰাশাত ভুগিছে, বিভিন্ন সামাজিক সমস্যাই আমাক জুমুৰি দি ধৰিছে। ঠিক এনেকুৱা এটা সময়তে আমাৰ জীৱনবোৰ জ্ঞানেৰে পোহৰাই তুলি এই সমস্যাসমূহ সমাধান কৰাৰ লগতে আমাৰ জীৱনটো জিলিকাই তুলিবলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে বিভিন্ন পদক্ষেপ হাতত লৈছে। এই পদক্ষেপসমূহৰ ভিতৰত আগন্তুক শিক্ষাবৰ্ষৰ কাৰণে কিছুমান অভিলাষী কাৰ্য ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মই সম্ভাৱনাপূৰ্ণ শিক্ষাৰ্থীসকলক অনুৰোধ কৰিছো যে আমাৰ ৱেবছাইটটো এবাৰ চাওকচোন আৰু তাতেই বিচাৰি পাব আমাৰ এক সম্ভাৱনাপূৰ্ণ ভৱিষ্যতৰ প্ৰতিশ্ৰুতি। মই আপোনালোকক অনুৰোধ কৰিছো এবাৰ ৱেবছাইটটো চাওক, এবাৰ অনুধাৱন কৰক আৰু ক্ষন্তেক সময় চিন্তা কৰি নিৰ্ধাৰণ কৰক এই শিক্ষাবৰ্ষৰ প্ৰাৰম্ভিতে যে আমি কি শিক্ষা আঁচনি গ্ৰহণ কৰিম। তাত দেধাৰ কাৰ্যসূচী দিয়া আছে, যিটোৱে আপোনালোকৰ ভাল লাগে সেইটোৱে আপোনালোকে বাছি লওক।